বন্ধুসকল কেৰিয়াৰ কেনভাছ ইউটিউব চেনেললৈ আপোনালোক সকলোকে আকৌ এবাৰ স্বাগতম জনাইছোঁ। আজি আমি কেইটামান গুৰুত্বপূৰ্ণ প্ৰশ্ন উত্তৰ আলোচনা কৰিম, যিসমূহে আপোনালোকক আহি থকা এডিআৰই, আছাম পুলিচ আৰু বিভিন্ন ধৰণৰ কম্পিটিটিভ এক্সামত বহুখিনি সহায় কৰিব। ইয়াৰ আগতেও আমি বহুকেইটা ভিডিঅ'ত ইয়াৰ বিষয়ে আলোচনা কৰিছিলোঁ। যদি আপোনালোকে ভিডিঅ'সমূহ চোৱা নাই, আমাৰ চেনেলত গৈ ভিডিঅ'সমূহ চাই ল'ব পাৰিব। আৰম্ভ কৰিছোঁ আজিৰ ভিডিঅ'টি। প্ৰথম প্ৰশ্নটো আছে, অসমৰ কলাগুৰু কাক কোৱা হয়? অসমৰ কলাগুৰু কোৱা হয় বিষ্ণুপ্ৰসাদ ৰাভাক। বিষ্ণুপ্ৰসাদ ৰাভাক আমি কলাগুৰু বুলি জানো। ঠিক আছে। তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে, অসমৰ বিপ্লৱী কবিজন কোন? অসমৰ বিপ্লৱী কবিজন হ'ল প্ৰসন্নলাল চৌধুৰী। প্ৰসন্নলাল চৌধুৰীক আমি অসমৰ বিপ্লৱী কবি বুলি জানো। তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে, দেশভক্ত কোন আছিল? অসমত কাক দেশভক্ত বুলি জনা যায়? অসমত তৰুণৰাম ফুকনক দেশভক্ত বুলি জনা যায়। ঠিক আছে। তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে, অসমৰ গৌৰৱ কোন? অসম গৌৰৱ বুলি কাক জনা যায়? অসম গৌৰৱ বুলি জনা যায় হেম বৰুৱাক। হেম বৰুৱাক আমি অসম গৌৰৱ বুলি জানো। তাৰ পাছৰ প্ৰশ্নটো আছে, প্ৰশ্নটো হ'ল, অসমৰ অগ্নিকবি কোন? অসমৰ অগ্নিকবি হৈছে কমলাকান্ত ভট্টাচাৰ্য। তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে, অসম কেশৰী কোন? অসম কেশৰী হৈছে অম্বিকাগিৰি ৰায়চৌধুৰী। অসম কেশৰী হৈছে অম্বিকাগিৰি ৰায়চৌধুৰী। তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে, অসমৰ সংগীত সূৰ্য কোন আছিল? অসমৰ সংগীত সূৰ্য আছিল ডক্টৰ ভূপেন হাজৰিকা। ডক্টৰ ভূপেন হাজৰিকাক আমি অসমৰ সংগীত সূৰ্য বুলি জানো। তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে, অসমৰ প্ৰাচ্য পণ্ডিত কোন আছিল? অসমৰ প্ৰাচ্য পণ্ডিত আছিল কৃষ্ণকান্ত সন্দিকৈ। কৃষ্ণকান্ত সন্দিকৈক আমি অসমৰ প্ৰাচ্য পণ্ডিত বুলি জানো। তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে, বৰ্তমান গুৱাহাটীৰ পুৰণি নাম কি আছিল? বৰ্তমান গুৱাহাটীৰ পুৰণি নাম আছিল প্ৰাগজ্যোতিষপুৰ। প্ৰাগজ্যোতিষপুৰ আছিল বৰ্তমান গুৱাহাটীৰ পুৰণি নাম। তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে, শ্বাহৰুখ খানৰ দিল সে হিন্দী ছবিখন অসমৰ কোনটো ৰেল ষ্টেচনত শ্বুটিং কৰা হৈছিল? শ্বাহৰুখ খানৰ যিখন দিল সে নামৰ যোনখন ফিল্ম আছিল, মুভি আছিল, সেই মুভিখন অসমৰ কোনটো ৰেলৱে ষ্টেচনত শ্বুটিং কৰা হৈছিল? সেইটো হৈছিল হাফলঙত। ঠিক আছে। তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে, অসমত সংস্কৃত মহাবিদ্যালয় ক'ত ক'ত আছে? অসমৰ সংস্কৃত মহাবিদ্যালয় গুৱাহাটী আৰু নলবাৰীত আছে। তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে, অসমত আৰবী ভাষাৰ মহাবিদ্যালয় ক'ত আছে? অসমত আৰবী ভাষাৰ মহাবিদ্যালয় আছে ৰঙিয়াত। ৰঙিয়াত অসমৰ আৰবী ভাষাৰ মহাবিদ্যালয় আছে। আৰু সংস্কৃতৰ মহাবিদ্যালয় ক'ত ক'ত আছে? আগতে আমি পঢ়ি আহিছোঁ গুৱাহাটী আৰু নলবাৰীত। তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে, অসমত বিশ্ব স্বাস্থ্য কেন্দ্ৰ ক'ত আছে? অসমত বিশ্ব স্বাস্থ্য কেন্দ্ৰ আছে চাবুৱাত। চাবুৱাত অসমত বিশ্ব স্বাস্থ্য কেন্দ্ৰ আছে। ঠিক আছে। তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে, অসমত মানসিক ৰোগৰ চিকিৎসালয় ক'ত আছে? অসমৰ মানসিক ৰোগৰ চিকিৎসালয় আছে তেজপুৰত। ঠিক আছে। তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে, অসমত সৈনিক স্কুল ক'ত আছে? অসমত সৈনিক স্কুল আছে গোৱালপাৰাত। গোৱালপাৰাত অসমৰ সৈনিক স্কুল আছে। তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে, অসমত অন্ধৰ বাবে বিদ্যালয় ক'ত ক'ত আছে? অসমত অন্ধ ব্যক্তিসকলৰ বাবে বিদ্যালয় ক'ত ক'ত আছে বুলি ক'লে, গুৱাহাটী, নগাঁও আৰু ডিব্ৰুগড়ত অসমত অন্ধ ব্যক্তিসকলৰ বাবে বিদ্যালয় আছে। তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে, অসমত কলা পোৱাৰ বাবে বিদ্যালয় ক'ত আছে? অসমত কলা বোৱাৰ বাবে বিদ্যালয় ক'ত আছে? সেইখন আছে গুৱাহাটীৰ কাহিলীপাৰাত অসমত কলা বোৱাৰ বাবে বিদ্যালয় আছে। তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে, অসমত ফৰেষ্ট বিদ্যালয় ক'ত আছে? অসমত ফৰেষ্ট বিদ্যালয় আছে গুৱাহাটীৰ জালুকবাৰীত। গুৱাহাটীৰ জালুকবাৰীত অসমৰ ফৰেষ্ট বিদ্যালয় আছে। তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে, অসমত প্ৰাকৃতিক গেছ প্ৰকল্প ক'ত আছে? অসমত প্ৰাকৃতিক গেছ প্ৰকল্প আছে নামৰূপ আৰু বঙাইগাঁৱত। নামৰূপ আৰু বঙাইগাঁৱত অসমৰ প্ৰাকৃতিক গেছ প্ৰকল্প আছে। তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে, অসমত ৰাসায়নিক সাৰ কাৰখানা ক'ত আছে? অসমত ৰাসায়নিক সাৰ কাৰখানা আছে
নামৰূপত অসমৰ ৰাসায়নিক সাৰ কাৰখানা আছে। আৰু তাৰ পাছৰ প্ৰশ্নটো আছে অসমত চিমেণ্ট কাৰখানা ক'ত আছে? অসমত চিমেণ্ট কাৰখানা আছে বোকাজানত। ইমানলৈ ভিডিঅ'টো চাই যদি ভাল পাইছে লাইক কৰি দিব, শ্বেয়াৰ কৰিব আপোনালোকৰ লগৰ বন্ধু বান্ধৱীসকলৰ মাজত। কমেণ্ট বক্সত জনাব ভিডিঅ'সমূহ চাই কেনেকুৱা পাইছে। তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে 2021 চনৰ লোকপিয়ল মতে অসমৰ জনসংখ্যা কিমান? 2021 চনৰ লোকপিয়ল মতে অসমৰ জনসংখ্যা হ'ল 3,12,05,576, মানে 3,12,05,576 জন ব্যক্তি অসমত আছে একৰ্ডিং টু 2011 চনৰ লোকপিয়ল মতে। তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে অসমত কাগজৰ কল ক'ত আছে? অসমত কাগজৰ কল আছে জাগিৰোড 5 গ্ৰাম। ঠিক আছে, অসমত কাগজৰ কল আছে জাগিৰোডৰ 5 গ্ৰামত। তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে অসমত মৰাপাটৰ কল ক'ত আছে? অসমত মৰাপাটৰ কল আছে শিলঘাটত। শিলঘাটত অসমৰ মৰাপাটৰ কল আছে। তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে বুৰঞ্জী বিবেক ৰত্ন কাৰ ৰচনা? বুৰঞ্জী বিবেক ৰত্ন কাৰ ৰচনা বুলি সুধিছে, সেইখন হ'ল মণিৰাম দেৱান। মণিৰাম দেৱানে বুৰঞ্জী বিবেক ৰত্ন ৰচনা কৰিছিল। ঠিক আছে, তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে কিমান চনলৈকে অৰুণোদয় কাকতখন চলিছিল? কিমান চনলৈকে? আমি সকলোৱে জানো কিমান চনত অৰুণোদয় কাকতৰ আৰম্ভণি হৈছিল, বাট কুৱেশ্যন ইজ ডেট যে কিমান চনলৈকে অৰুণোদয় কাকতখন চলিছিল। ইয়াৰ উত্তৰটো হ'ব 1880, মানে 1880 চনলৈ অৰুণোদয় কাকতখন চলিছিল। তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে ইংৰাজী দ্য পিলগ্ৰিমছ প্ৰগ্ৰেছক যাত্ৰিকৰ যাত্ৰা নাম দি কোনে অনুবাদ কৰিছিল? ইংৰাজীত এখন বুক আছিল, নামটো আছিল দ্য পিলগ্ৰিমছ প্ৰগ্ৰেছ, আৰু অসমীয়াত যোনে অনুবাদ কৰিছিল তেখেতে সেই কিতাপখনৰ নাম দিছিল যাত্ৰিকৰ যাত্ৰা। আৰু সেই কিতাপখন কোনে অনুবাদ কৰিছিল বুলি সুধিছে অসমীয়ালৈ, সেইজন আছিল ডক্টৰ নাথান ব্ৰাউন। ঠিক আছে, তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে যোচেফৰ কাহিনী আৰু যীশুখ্ৰীষ্টৰ জীৱনী কোনে ৰচনা কৰিছিল? যোচেফৰ কাহিনী আৰু যীশুখ্ৰীষ্টৰ জীৱনী ৰচনা কৰিছিল ডক্টৰ নাথান ব্ৰাউনে। ঠিক আছে, তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে ফুলমণি আৰু কৰুণা অনুবাদক কোন? ফুলমণি আৰু কৰুণাৰ অনুবাদক আছিলে একে গাৰ্ণী। একে গাৰ্ণী আছিল ফুলমণি আৰু কৰুণাৰ অনুবাদক। তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে অল্ড টেষ্টামেণ্টৰ অনুবাদক কোন? অল্ড টেষ্টামেণ্টৰ অনুবাদক হ'ল একে গাৰ্ণী। তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে কি ভাষাৰ পৰা অল্ড টেষ্টামেণ্টখন অনুবাদ কৰা হৈছিল? অল্ড টেষ্টামেণ্টখন একে গাৰ্ণী অনুবাদ কৰিছিল আমি জানো, বাট কোনটো ভাষাৰ পৰা অনুবাদ কৰিছিল বুলি কৈছে, সেইটো আছিলে হিব্ৰু ভাষাৰ পৰা অল্ড টেষ্টামেণ্টখন অনুবাদ কৰা হৈছিল। তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে সৰগৰ বিৱৰণ বা নৰকৰ বিৱৰণ আৰু তীৰ্থৰ বিৱৰণ এই ৰচনাসমূহ কাৰ? সৰগৰ বিৱৰণ, নৰকৰ বিৱৰণ আৰু তীৰ্থৰ বিৱৰণ এই ৰচনাসমূহ কাৰ বুলি কৈছে? এই ৰচনাসমূহ আছিল নিধিলিবাই ফাৰুৱেল। নিধিলিবাই ফাৰুৱেলৰ ৰচনা হ'ল সৰগৰ বিৱৰণ, নৰকৰ বিৱৰণ আৰু তীৰ্থৰ বিৱৰণ। এইসমূহ ৰচনা হ'ল নিধিলিবাই ফাৰুৱেলৰ। তাৰ পাছৰ প্ৰশ্নটো চাওক। পদাৰ্থ সাৰ কি বিষয়ক ৰচনা? পদাৰ্থ সাৰ কি বিষয়ক ৰচনা? খ্ৰীষ্ট ধৰ্ম প্ৰচাৰ পত্ৰিকা। পদাৰ্থ সাৰখন হ'ল খ্ৰীষ্ট ধৰ্মৰ প্ৰচাৰ পত্ৰিকা। ঠিক আছে, তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে ইংৰাজী অসমীয়া শব্দকোষ কোনে লিখিছিল? ইংৰাজী আৰু অসমীয়া শব্দকোষ কোনে লিখিছিল? তেখেত আছিল শ্ৰীমতী S.R. ৱাৰ্ড। শ্ৰীমতী S.R. ৱাৰ্ডে ইংৰাজী অসমীয়া শব্দকোষ লিখিছিল। তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে ইংৰাজী অসমীয়া খণ্ডবাক্য কোষ কাৰ ৰচনা? ইংৰাজী অসমীয়া খণ্ডবাক্য কোষ ৰচনা হ'ল মিছেছ কাটাৰ, মানে শ্ৰীমতী কাটাৰৰ ৰচনা আছিল ইংৰাজী অসমীয়া খণ্ডবাক্য কোষ। তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে ইংলেণ্ডৰ বিৱৰণৰ ৰচক কোন? ইংলেণ্ডৰ বিৱৰণৰ ৰচক হ'ল আনন্দৰাম ঢেকিয়াল ফুকন। আনন্দৰাম ঢেকিয়াল ফুকনে ইংলেণ্ডৰ বিৱৰণৰ ৰচনা কৰিছিল। তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে বংগদেশত ৰামমোহন ৰয় যেনে অসমৰ আনন্দৰাম ঢেকিয়াল ফুকনো তেনে কোনে কৈছিল? কি কৈছে যে বংগদেশত ৰামমোহন ৰায় যেনে আৰু অসমত আনন্দৰাম ঢেকিয়াল ফুকনো তেনে বুলি কোনে কৈছিলে? সেইটো কৈছিল কৰ্ণেল হপকিনছন। কৰ্ণেল হপকিনছনে কি কৈছিল যে বংগদেশত ৰামমোহন ৰায় যেনে
অসমত আনন্দৰাম ঢেকীয়াল ফুকনো তেনে। ঠিক আছে, কৈছিল কোনে? কৰ্ণেল হপকিনছন। তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে কলি ভাৰত কোনে লিখিছিল? কলি ভাৰত লিখিছিল দ্যুতিৰাম হাজৰিকাই। দ্যুতিৰাম হাজৰিকাই কলি ভাৰত লিখিছিল। তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে আচাৰ্য সংহতি আৰু উৎকল খণ্ড কাৰ ৰচনা? আচাৰ্য সংহতি আৰু উৎকল খণ্ড কাৰ ৰচনা? দীননাথ বেজবৰুৱা। দীননাথ বেজবৰুৱাই আচাৰ্য সংগতি আৰু উৎকল খণ্ডৰ ৰচনা কৰিছিল। তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে অসমীয়া ভাষাটো ভাৰতীয় কোন গোষ্ঠীৰ ভাষা? অসমীয়া ভাষাটো ভাৰতীয় আৰ্য গোষ্ঠীৰ ভাষা। তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে প্ৰথম অসমীয়া গদ্য সংকলন কথাগীতাৰ ৰচক কোন? প্ৰথম অসমীয়া গদ্য সংকলন কথাগীতাৰ ৰচক কোন? সেইজন হ'ল ভট্টদেৱ। কথাগীতাৰ ৰচক হ'ল ভট্টদেৱ। তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে শ্ৰীমন্ত শংকৰদেৱে তেখেতৰ নাটসমূহ লিখোঁতে কি ভাষা ব্যৱহাৰ কৰিছিল? শ্ৰীমন্ত শংকৰদেৱে তেখেতৰ নাটসমূহ লিখোঁতে কি ভাষা ব্যৱহাৰ কৰিছিল? ব্ৰজাৱলী ভাষা ব্যৱহাৰ কৰিছিল। তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে কোন চনত কোনে অসমীয়া ভাষাক নতুনকৈ প্ৰতিষ্ঠিত কৰিছিল? কোন চনত কোনে অসমীয়া ভাষাক অসমত নতুনকৈ প্ৰতিষ্ঠিত কৰিছিল? সেইটো হৈছে 1872 চনত ছাৰ জৰ্জ কেম্পবেলে কি কৰিছিল? অসমীয়া ভাষা প্ৰতিষ্ঠিত কৰিছিল জৰ্জ কেম্পবেলে। ঠিক আছে, তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে শ্বেক্সপিয়েৰৰ কোনখন নাট অসমীয়ালৈ অনুদিত প্ৰথম নাট? শ্বেক্সপিয়েৰৰ নাটসমূহৰ ভিতৰত সকলোতকৈ প্ৰথমে যোনখন অনুবাদ হৈছিলে সেই অনুবাদ হোৱা অসমীয়া নাটখনৰ নাম কি? সেইখন হ'ল কমেডি অফ এৰৰ্ছ। কমেডি অফ এৰৰ্ছ। কমেডি অফ এৰৰ্ছ নামৰ নাটখন প্ৰথম অসমীয়ালৈ অনুদিত কৰা হৈছিল। তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে অসমীয়া চুটিগল্পৰ পিতৃস্বৰূপ কোন? অসমীয়া চুটিগল্পৰ পিতৃস্বৰূপ হ'ল লক্ষ্মীনাথ বেজবৰুৱা। লক্ষ্মীনাথ বেজবৰুৱা হ'ল অসমীয়া চুটিগল্পৰ পিতৃস্বৰূপ। তাৰ পাছৰ প্ৰশ্নটো চাওক। 1990 চনত কাৰ দ্বাৰা ৰচিত কোনখন উপন্যাস হৈছে প্ৰথম অসমীয়া উপন্যাস? 1990 চনত পদ্মনাথ গোহাঁই বৰুৱাৰ দ্বাৰা ৰচিত ভানুমতীখন হৈছে প্ৰথম অসমীয়া উপন্যাস। ঠিক আছে, তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে শংকৰদেৱৰ দ্বাৰা উদ্ভাৱিত এক অংকযুক্ত নাটসমূহক কি নাট বোলা হয়? শংকৰদেৱৰ দ্বাৰা উদ্ভাৱিত এক অংকযুক্ত নাটসমূহক কি নাট বোলা হয়? সেই নাটসমূহক বোলা হয় অংকীয়া নাট। ঠিক আছে, তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে সাহিত্য একাডেমী বঁটা লাভ কৰা কোনখন পুথি প্ৰথম অসমীয়া পুথি? সাহিত্য একাডেমী বঁটা লাভ কৰা কোনখন পুথি প্ৰথম অসমীয়া পুথি বুলি কৈছে? সেইখন হৈছে বনফুল। বনফুলখন অসমীয়া এখন এনেকুৱা পুথি যোনখনে প্ৰথম সাহিত্য একাডেমী বঁটা লাভ কৰিছিল। আৰু বনফুলখনৰ লেখক কোন আপোনালোকে মোক কমেণ্ট বক্সত জনাবলৈ একেবাৰে নাপাহৰিব। তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে অসমৰ প্ৰথম অসমীয়া ছবিখনৰ নাম? অসমৰ প্ৰথম অসমীয়া ছবিখনৰ নাম হ'ল জয়মতী আৰু সেইখন ৰিলিজ হৈছিল 1935। ঠিক আছে, তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে অসমৰ প্ৰথম অসমীয়া ৰঙীন কথাছবিখনৰ নাম কি? অসমৰ প্ৰথম অসমীয়া ৰঙীন কথাছবিখনৰ নাম হ'ল ভাইটি আৰু সেইখন ৰিলিজ হৈছিল 1972 মানে 1972 চনত ৰিলিজ হোৱা ভাইটিখন হ'ল অসমৰ প্ৰথম অসমীয়া ৰঙীন কথাছবি। তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে অসমৰ প্ৰথম শিশু আলোচনীখনৰ নাম কি? অসমৰ প্ৰথম শিশু আলোচনীখনৰ নাম হ'ল ঘৰ জেউতী আৰু সেইখন আৰম্ভ হৈছিল 1927 চনৰ পৰা। তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে প্ৰথম আধুনিক অসমীয়া নাটকখনৰ নাম কি? প্ৰথম আধুনিক অসমীয়া নাটকখনৰ নাম হ'ল ৰাম নৱমী 1857ত গুণাভিৰাম বৰুৱাই লিখিছিল। ঠিক আছে, ৰাম নৱমীখন আছিল প্ৰথম অসমীয়া আধুনিক নাটক। তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে অসমৰ প্ৰথম আলোচনীখনৰ নাম কি? অসমৰ প্ৰথম আলোচনীখনৰ নাম হ'ল অৰুণোদয় আৰু অৰুণোদয়খন চলিছিল 1848ৰ পৰা 1882 লৈকে। তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে অসমত বৈষ্ণৱ ধৰ্মৰ প্ৰৱৰ্তক কোন? অসমত বৈষ্ণৱ ধৰ্মৰ প্ৰৱৰ্তক আছিল শ্ৰীমন্ত শংকৰদেৱ। ঠিক আছে, তাৰ পাছৰ প্ৰশ্নটো চাওক।
প্ৰশ্নটো আছে অসমীয়া ভাষাত ৰচিত প্ৰথমখন গ্ৰন্থৰ নাম কি? অসমীয়া ভাষাত ৰচিত প্ৰথম অসমীয়া গ্ৰন্থখনৰ নাম হ'ল প্ৰহ্লাদ চৰিত্ৰ। আৰু সেই প্ৰহ্লাদ চৰিত্ৰ কোনে ৰচনা কৰিছিল? হেম সৰস্বতী। ঠিক আছে, হেম সৰস্বতী কোন ৰজাৰ দৰবাৰৰ এজন লেখক আছিল? আপোনালোকে মোক কমেণ্ট বক্সত জনাব। আৰু তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে প্ৰথম অসমীয়া প্ৰবন্ধটোৰ নাম কি আৰু কোনে লিখিছিল? প্ৰথম অসমীয়া প্ৰবন্ধটোৰ নাম আছিলে কথা গীতা আৰু লিখক আছিল ভট্টদেৱ। ঠিক আছে, আজিলৈ ভিডিঅ'টো ইমানতে সামৰিছোঁ। যদি ভিডিঅ'টো চাই ভাল পাইছে তেনেহ'লে লাইক কৰিব, কমেণ্ট বক্সত জনাব ভিডিঅ'সমূহ কেনেকুৱা পাইছে আপোনালোকে। প্ৰথমবাৰৰ বাবে যদি চেনেলটো ভিজিট কৰিছে তেনেহ'লে ছাবস্ক্ৰাইব কৰক আৰু কমেণ্ট বক্সত জনাবলৈ নাপাহৰিব ভিডিঅ'সমূহ চাই কেনেকুৱা পাইছে। লগ পাম আকৌ নেক্সট ভিডিঅ'ত। ধন্যবাদ।